এইটো মানে মোৰ এইটো চৰকাৰী ব্যৱস্থা আৰু মোৰ যি ধৰ্মীয় মানে নিয়ম মানে দুয়োটা প্ৰক্ৰিয়াৰে সম্পন্ন হোৱাটো বিচাৰোঁ। এইখিনি হোৱাৰ পিছত যেতিয়া মোৰ মাইণ্ডটো সেটল হ'ব, তাৰপিছত মই পৰৱৰ্তীটো ভাবিব পাৰিম। কাৰণ কি মানে আপোনালোকক একাষা কৰা এতিয়াই কৈছোঁ, মোৰ এজনী ছোৱালী আছিলে আৰু তাইৰ লগত মোৰ বাপেক যি সম্পৰ্ক আছিলে, মাক আৰু পুতেক, মাক আৰু পুতেক, মানে আপোনালোকক মই কি ক'ম, কি ভাষাৰে ক'ম? এতিয়া মই কেনেকৈ খাৰা হৈ আছোঁ, কি কৰি আছোঁ মই নিজে নাজানো। বুধবাৰ দিনাখন আমি যেতিয়া দিল্লীৰ পৰা গৈ দেহৰাদুন পাওঁ, এতিয়া তাৰ মানে ছেক্ৰেটৰী কমিশ্যনাৰ এজনে ফোন কৰিছে, তেওঁ কৈছে যে হাজৰিকা চাহাব আপুনি ক'ত পালে। মই এতিয়া অসমীয়াতে কৈছোঁ, তেওঁ মোক ক'লোঁ যে ছাৰ মই ভালকৈ নাজানো, আমাৰ ড্ৰাইভাৰক দিছোঁ, তেওঁ ক'ব। তাৰপিছত মই ক'লোঁ যে ছাৰ মই এতিয়াই মানে উত্তৰাখণ্ড মানে উত্তৰকাশী গুচি যাওঁ য'ত মোৰ ছোৱালী মিচিং হৈছে। তেখেতে মোক একে একে কৈছে যে আপোনাক মই অনুৰোধ কৰিছোঁ, আপুনি তালৈ এতিয়া নাযাব, পাহাৰীয়া ৰাস্তা, যি হ'ব লগা আছিলে হ'ল, আপোনাৰ যাতে এইটো নহয় কাৰণে আপুনি এটা লৈ আছে, আপুনি নাযাব, আপোনাৰ কাৰণে আমি আজি থকাৰ ব্যৱস্থা কৰিছোঁ, ইমানখিনি হেল্প পাইছোঁ, ইমানখিনি হেল্প পাইছোঁ। আৰু এই হেল্পৰ কাৰণে আমাৰ অসম চৰকাৰ বা আমাৰ এই ছাৰহঁতক মই বহুত ধন্যবাদ, কাৰণ এখেতসকলৰ হেল্প নেপালে, চৰকাৰে হেল্প নেপালে আজি মই এই হিমালয়ৰ পৰা মই মোৰ ছোৱালী ডেড বডি মই অসমত আনিব নোৱাৰিলোঁ।